খোৱাঙত এজন ব্যতিক্ৰমী চিকিৎসক, এজন ব্যতিক্ৰমী চিকিৎসক নাম ৰমেন কাকতি। ডিব্ৰুগড় জিলা মৰাণ বিধানসভা সমষ্টিৰ খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰ কৰ্মৰত এজন চৰকাৰী চিকিৎসক। চিকিৎসালয়ত তেওঁৰ কৰ্তব্য সময়ত কোনোদিনেই কৰ্তব্যত তিল মানুহ অৱহেলা নকৰি ৰোগীক সাধ্য অনুসাৰে সেৱা আগবঢ়াই গৈছে। তাৰ মাজতে এইজন চিকিৎসকে আজৰি সময়ত জিৰণি নলৈ অঞ্চলটোৰ, সমাজৰ আৰু ৰাজ্যখনৰ লগতে দেশৰ উন্নয়নৰ বাবে বিভিন্ন সময়ত নিজাববীয়াকৈ বিভিন্ন কাৰ্যসূচী হাতত লয়। এইবাৰ চিকিৎসকজনে পলিথিন আৰু প্লাষ্টিক ব্যৱহাৰক বৰ্জন কৰিবলৈ ঠায়ে ঠায়ে সজাগতা সভা অনুষ্ঠিত কৰি পলিথিন আৰু প্লাষ্টিকে মানুহৰ লগতে জীৱ জন্তুৰ শৰীৰত কেনেধৰণৰ অপকাৰ কৰে তাৰ ওপৰত বিজ্ঞানসন্মতভাৱে বুজাই দি পলিথিন প্লাষ্টিক বৰ্জন কৰিবলৈ আহ্বান জনায়। আৰু এই অঞ্চলটোত য'তে ত'তে পৰি থকা পলিথিন আৰু প্লাষ্টিক নিষ্কাশন কৰিবলৈ অনুৰোধ কৰে। যোৱা 29 আগষ্টত খোৱাং পিঠুবৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত শ্ৰেণী পাঠদানৰ পূৰ্বে বিদ্যালয় প্ৰেক্ষাগৃহত ছাত্ৰীসকললৈ পলিথিন আৰু প্লাষ্টিক বৰ্জন কৰিবলৈ এক সজাগতা অনুষ্ঠান অনুষ্ঠিত কৰে। এই কাৰ্যত বিদ্যালয়ৰ ছাত্ৰীসকলে এই দুয়োবিধ সামগ্ৰী বৰ্জন কৰা সংকল্প লয়। চিকিৎসকগৰাকীৰ এই মহৎ কাৰ্যত বিদ্যালয় শিক্ষক সমাজে উচ্চ প্ৰশংসা কৰিছে। ফাষ্টফুডটো বুলি ক'লে একদম কিবা হৈ যায়, আৰু ইচ এণ্ড এভৰিথিং ইজ প্লাষ্টিক, প্লেট প্লাষ্টিক, স্পুন প্লাষ্টিক, ডিনাৰ ফ্লক প্লাষ্টিক আমাৰ নাই আছে জানো, কিন্তু আমি উই আৰ গয়িং টু ডে বাই ডে দা মডাৰ্নাইজ, যেনে চামচ এদি নেখালে কোনোবাই বেয়াহে পাব, হয়নে? এইবিলাক কথা, অৰ্থাৎ আমি যদি হাতখন ভালকে ধুই পেলাই খাওঁ তেতিয়াতো একো লাজ লগাব কথা নাই, কিন্তু মেক্সিমাম হোটেলত দেখিব ল'ৰা ছোৱালীবোৰে খাই আছে যেন চামচখন। সেইকাৰণে মানে অনুৰোধ জনাইছো যাতে প্লাষ্টিকটো সকলোৱে বৰ্জন কৰে। মই আজি এই অনুষ্ঠানটোত ভাবিছো যে এই ছোৱালীখিনিয়ে অন্যকো ক'ব যে এইটো পলিথিনটো ব্যৱহাৰ কৰিব নালাগে, পলিথিনটো বহুত বেয়া বস্তু, পলিথিনৰ কাৰণে বিভিন্ন বেমাৰে, বস্তুটো বহুত কমপ্লেক্স, কিন্তু ইমানলৈ যাব নালাগে যে পলিথিনৰ কাৰণে যে বিভিন্ন বেমাৰ আজাৰ হ'ব পাৰে সেইটো কাৰণে সকলোকে সজাগতা কৰিব লাগে। আৰু পলিথিনত মই এইটো কথা বাৰে বাৰে কৈছোঁ, আই এগেইন ৰিপিট, যেতিয়া দেউতা ভাইটি বজাৰ কৰিবলৈ যাব, অৰ্থাৎ এখন কাপোৰৰ বেগ দি দিব, কাপোৰৰ বেগ, বিভিন্ন ধৰণৰ বেগ পাইছো, বেলেগত বিভীষিকাৰ সৃষ্টি কৰা পলিথিন যে আমি ত্যাগ কৰিব লাগে, এই কথাটো যোগে আমাক আহ্বান কৰিছে। আৰু যোগৰ আহ্বানৰ প্ৰতি লক্ষ্য ৰাখি আজি আমাৰ নিচেই কাষৰে আমাৰ সুপৰিচিত ডাক্টৰ ৰমেন কাকতিদেৱে আহি পেলাই আজি যিটো আমাৰ বিদ্যালয়ত অনুষ্ঠান কৰিলে, এই অনুষ্ঠানত আমাৰ ছাত্ৰীসকলে ইমান সুন্দৰভাৱে তেওঁলোকে সহযোগ কৰিছে আৰু ভৱিষ্যতেও তেওঁলোকে বিদ্যালয়ৰ চৌহদ বা আমাৰ সমাজখন বা আমাৰ দেশখন তেওঁলোকে পলিথিনমুক্ত কৰিম বুলি আমি শপত লৈছে, আপোনালোকে দেখিছেই সভাত। গতিকে ৰাজহুৱা সভাখনত আমাৰ আজি শপথৰ গ্ৰহণৰ জৰিয়তে আমি পলিথিনমুক্ত কৰিব পাৰিম বুলি আমি একমত, আৰু ভৱিষ্যতে আমি এইটো এটা দীঘলীয়া প্ৰচেষ্টাৰ জৰিয়তে আমি যাতে সম্পূৰ্ণৰূপে পলিথিনমুক্ত কৰি আমাৰ মানৱ জীৱনটো, অন্ততঃ মানৱ জাতি আমি পৃথিৱীত ৰক্ষা কৰিব পাৰোঁ, তাৰ কাৰণে আমি সংকল্প লৈছোঁ আমি। মই আচলতে প্লাষ্টিকৰ যিটো আমাৰ যিটো প্লাষ্টিকৰ যিটো বিভীষিকা, এই বিভীষিকাটোৰ কাৰণে মই সিদিনাখন নিজে ভাবিলোঁ যে প্লাষ্টিকটো আমি কেনেকৈ বন্ধ কৰিব পাৰোঁ। সেইকাৰণে মই প্ৰথমতে আমাৰ খোৱাং পিঠুবৰ গাৰ্লছৰ প্ৰিন্সিপালত কথা পাতিলোঁ আৰু তেখেত টিচাৰ্ছৰ লগত কথা পাতিলোঁ, তেওঁলোক খুব কোপাৰেটিভ, মানে খুব ভালকৈ ক'লে যে ঠিক আছে আমি ইয়াৰ পৰা আৰম্ভ কৰোঁ। এইকাৰণে আৰম্ভ কৰিছোঁ ছোৱালীবোৰ স্বচ্ছতাৰ ক্ষেত্ৰত বেছি আগবঢ়া, কাৰণ তেওঁলোকে ঘৰ দুৱাৰ চফা কৰে, এইবিলাক কৰে, গতিকে মই প্ৰথমতে ছোৱালী হাইস্কুলৰ পৰা আৰম্ভ কৰিছোঁ। আৰু এইটো মই ভাবিছোঁ আমাৰ যদি ভাৰতৰ প্ৰধানমন্ত্ৰী এনেকুৱা ষ্টেপ ল'ব পাৰে, আমিনো কিয় নহ'ব পাৰোঁ। মই ছাপ'জ ডক্টৰ হ'লেও মই যদি অকণমান আমাৰ সমাজৰ কাৰণে কিবা এটা কৰিব পাৰোঁ, আমি যদি পলিথিনমুক্ত আমাৰ সমাজখন কৰিব পাৰোঁ, কিমান ভাল হ'ব। সেইকাৰণে মই বিভিন্ন ঠাইত বিভিন্ন ধৰণে যেনেকৈ পাৰোঁ তাকে কৈছোঁ, আৰু বিভিন্ন প্ৰগ্ৰেম আছে, আৰু মই এনেকৈ বহুত প্ৰগ্ৰেম লৈছোঁ যে যাতে আমাৰ সমাজখনক বুজাই পৰাই যাতে এটলিষ্ট আমি পলিথিনটো বন্ধ কৰিব পাৰোঁ। একেদিনাইটো কৰিব নোৱাৰোঁ, কিন্তু আমি চেষ্টাৰ অসাধ্য নাই, আৰু আমি এইটো কৰিব পাৰিম। আৰু ভৱিষ্যতে আজি খোৱাঙৰ পিঠুবৰ গাৰ্লছৰ পৰা আমি যিটো আমি
জাগৰণ সৃষ্টি কৰিলোঁ। আমি উই ষ্টাৰ্ট ফ্ৰম দ্য খোৱাং গাৰ্লছ পিঠুবৰ গাৰ্লছ কলেজ হাই ছেকেণ্ডাৰী, গতিকে ইয়াৰ পৰা আমি ভাবিছোঁ যে ইয়াৰ পৰা আমি গৈ পেলাই এদিন প্লাষ্টিক মুক্ত কৰিব পাৰিম। আৰু আমি ইয়াত থকা আজি টিচাৰ্ছ বা গোটেই ষ্টাফক আৰু ষ্টুডেণ্টছখিনিক মই ডক্টৰ হিচাপে বা যিয়ে নহওক কিয় মই সকলোকে ধন্যবাদ জনাইছোঁ।